Moscar, Piodor Cox, Sagoton the Naso Moors and Elidu, Azi, Odi Hohos recipe Luehisu, Mugi Mankor, boiled recipe, Mugi Mankokini Moi Batieta Rakilusu, Logot, Rongola, Alocatilusu, Nohuru Ada, Pias, Jolokia, Aruzalokor Gura, Lulusu, Kerikon Patilusu, Paniolo Milusu, Piodor Cocopal, Abnaloga Mur Bidetti, Halper, Pale, Eti like Aru. Comment kuribule napaharibo nohoru ada dilisu je hokol notun subscribe kori lobo aru kakhote toka bell icon tu press kori lobo pyaaz disu jolokia disu mangkho khini dilisu etu oti hohos recipe eku koribona lage aru pati thule hoy aru kam bonbu koi thakibo pai jalukor gurao dilisu কাটি থোৱা ৰঙালা আলু দি লৈছো নিমখ দি লৈছো সোৱাদ অনুসৰি মই নৰসিংহ আৰু পদিনা অলপ পিচি থৈছিলো সেইখিনিও মই দি লৈছো এই বইল ৰেচিপিটো খাবলৈ টেষ্টি হোৱাৰ লগতে হেলদি হয় এতিয়া মই এনেদৰে বনাই খাইয়ে ভাল পাওঁ ঢাকন মাৰি সিজাই থাকিব লাগিব আৰু কাম একো নাই ইয়াত মই মাজে মাজে ঢাকনখন খুলি লৰাই আছোহি চাই আছোহি নৰসিংহ আৰু পদিনাৰ গুণটি বৰ ধুনীয়াকৈ ওলাইছে কাটি থোৱা বিলাহীখিনি দি দিছোঁ পুনৰ মই ঢাকোন লগাই দিছোঁ আৰু এনেদৰে মই সিজাই থাকিব লাগিব এয়া মোৰ মাংসৰ জোল হৈ গৈছে বইল মাংসৰ জোল হৈ গৈছে ইতিমধ্যে এয়া মই বাতি এটাত রাখি দিছো কালারটো কিমান ধুনিয়া হৈছে সকছো আৰু লগতে ইয়াৰ গুণটো ভাল হৈছে আপোনালোকে যদি এইদৰে বনাই নাই খোৱা বনাই খাই চাবছোন আজিলৈ আকৌ পুনৰ লগ পাম